গুড ইভিনিং আৰু এতিয়া আবেলিৰ প্ৰায় 4টা বাজিছে ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছোঁ আচলতে ৰাতিপুৱা আৰম্ভ কৰিম বুলি ভাবিছিলোঁ কিন্তু আৰম্ভ কৰাই নহ'ল মানে ঘৰত কাম বন ওলাই থাকে তাতে মৰমৰ লগত থাকিব লগা হয় সেইবাবে আমি ক'ত যাওঁ আচলতে আজি মৰমৰ এনেকুৱা ঘৰলৈ যাবলৈ ওলাইছোঁ মানে মোৰ মাহঁতৰ ঘৰলৈ আহিবগৈ লাগিব কিন্তু বিশেষ দুটা কাৰণত যাব লাগিব বাৰু এটা ভাল খবৰ এটা বেয়া খবৰ গতিকে দুইটা খবৰে জনাম আপোনালোকক এতিয়াই নজনাওঁ গৈ লওঁ কাৰণ বহুত দেৰি হৈছে অলৰেডি 4টা বাজি গ'ল আৰু বতৰটো একদম বেয়া কৰি আনিছে মানে বহুতেই গৰম আৰু বহুত ৰ'দ আছিলে কিন্তু এতিয়া তৎক্ষণাতে বতাহ চতাহ আনি কোলামোলা কৰি আনিছে হয়তো বৰষুণ দিব পাৰে গতিকে ৰাস্তাতে যদি বৰষুণ পাই যাওঁ দিগদাৰ হ'ব কাৰণ আমি বাইকত যাম সেইবাবে পটাপট ঘৰলৈ গৈ লওঁ তাতে গৈ কমগৈ কিয় যাবলৈ ওলাইছোঁ আপোনালোকক জনাই আছোঁ কিয় আহিছোঁ ফাইনেলি আহি পাই গ'লোহি ঘৰ প্ৰায় ঘৰত কোনোৱেই নাই চব নামঘৰলৈ গৈছে যিহেতু এইটো মাহত আমাৰ ইয়াতে নামঘৰত নাম লৈ গোপিনীসকলে আৰু চবেই নাম ল'বলৈ গৈছে আজি কাৰণ আমাৰ ঘৰত আমাৰ ঘৰৰ পৰা মানে চাহ দিছে নামঘৰত এনে কোচা নহয় নহ'লে কুকুৰ আছে তাত আহি আছোঁ এতিয়া আমাৰ ঘৰ মানে বোমাহঁতৰ ঘৰলৈ কাৰণ বোমাৰ মানে আজি অলপ দিনৰ আগতে গা বেয়া আছিলে একদম আই চি ইউত থাকিবলগীয়া হৈ গৈছিলে এনেকুৱা পৰ্যায় পাইছিলেগৈ এতিয়া ৰিলিজ লৈ ঘৰলৈ আহিলে যদিও 4 দিনমানেই হ'ল অহা মইহে অহা হোৱা নাই গতিকে এতিয়া আহি আছোঁ পটাপট খবৰটো লৈ আহোঁ আৰু প্ৰায় 1 ঘণ্টামান বোমাহঁতৰ ঘৰত থাকিলোঁ বোমাৰ খা খবৰ ল'লোঁ আৰু লগতে বোমাৰ ল'ৰা সৰুজন ল'ৰা মোৰ দাদা দাদাৰ মানে ছোৱালী এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেলত ডিষ্টিংচন পাইছে ছায়েন্সৰ পৰা আৰু সেইকাৰণে তাইৰো এটা ভাল খবৰ মানে সেইটো ভাল খবৰো ল'লোঁ আৰু বোমাও সুস্থ হৈ ঘৰলৈ আহিলে সেইটো এটা ভাল খবৰ তো দুয়োটাৰে খবৰ লৈ ঘৰ আহি পালোঁহি ঘৰৰ পৰা আহি এতিয়া আহিলোঁ মামাহঁতৰ ঘৰলৈ আৰু মামাহঁতৰ পৰিৱেশ চাওক নাই কলগন জানো নেপালোহি বিচাৰি নালাগে নালাগে দেখা মোৰ যে চকী নাহি চাহিয়ে আহি গ'লোঁ বোমাহঁতৰ ঘৰৰ পৰা খবৰ খাতি লৈ আহিলোঁ আহি পানি মামাহঁতৰ ঘৰলৈ গ'লোঁ তাতে অলপ টাইম বহি চাহ খালোঁ এনেক লগেই পোৱা নাছিলোঁ মানে এনে গৈছিলে নামঘৰলৈ তাৰপিছত তেওঁক লগ কৰিবলৈ বুলি অকণমান বহি দিলোঁ আৰু কাৰণ আহিলে মানে তেওঁক লগ পাই গ'লে ভাল লাগে লগ পালোঁ চাহ তাহ খালোঁ নামঘৰৰ পৰা খালোঁ আকৌ এতিয়া ঘৰলৈ আহিলোঁ ইফালে খাই যাবলৈ কৈছে মা ভাতত লাগি আছে ভাতটো বাৰু হ'বই হ'ল বাকী তাকে জনাইছে আৰু এতিয়া ইয়াতে ঘৰতে অকণমান বহিছোঁ আৰু আমাৰ মৰমী দেউতাকৰ লগত এইফালে ব্যস্ত আৰু ভতিজাটো গা ধুই আহিছে বডি উলিয়াই আছে পেটলা আমাৰ পেটলাই আৰু কাপোৰ চাপোৰ নিপিন্ধে বডিটো দেখাই থাকে মই কৈছোঁ মোক লাগিব বুলি সি আকৌ নুশুনে বডিটো দেখাই দিয়াচোন এইফালে মৰম বাপেকৰ লগত মোবাইল চোৱা কুট চোৱা তাকে পুৰা খানা বনোৱা কামত মা ড্ৰেছটো দেখিছে আৰু জুইত ভাত বনালে মা মেখেলা এহাতমান দাং খাই তাতে গৰম দিন ইফালে জুইত এইফালে জুইত পাতিছে ভাত আৰু দালি হৈ গ'ল আৰু দাদাই আনিছিলে এইয়া আলিলৈ ওলাই গৈছিলে আনিছে শিঙৰা মাছ পুঠি মাছ এইবিলাক সৰু মাছ বিলাহী পিঁয়াজ এইবোৰ আলু কাটি থৈছে আদা নহৰু সৰু মাছ মায়ে ফ্ৰাই কৰিব আৰু এইফালে বইল হৈ আছে গাহৰিৰ মাংস এইয়া গাহৰি মাংস বইল তাৰপিছত এতিয়া নবৈ বনাব জুইতে গাহৰি মাংসটো তাৰপিছত বাকী মাছ ফ্ৰাই কৰিব মায়ে ভাগে ভাগে চব লাগি আছে কামত পটাপট খাই যাব লাগিব কাৰণ বতৰ একদম আজি বহুত বেয়া হয়তো ৰাতিলে বৰষুণ চৰষুণ বতাহ চতাহ আহিবও পাৰে সেইবাবে তো এয়াই আৰু মৰম আছে ভিতৰত ককায়েকৰ লগত বাখৰৰ লগত আৰু মই এনেই আৰু লাচনি পাচনি কৰি ঘূৰি ফুৰিছোঁ কথাৰ লেকচাৰ মাৰি মাৰি ঠিক আছে আকৌ দেখাই থাকিম মাজে মাজে বৰ্তাহঁতৰ দোকানখনলৈ আমাৰ ঘৰৰ আগতে আছে বৰ্তাহঁতৰ দোকানখন আৰু এইফালে এজনী মোৰ লগৰে হয় কিন্তু মোৰ নবৌ হৈছে কাৰণ বৰ্তমান মাতিলে ৰাতিৰ দোকানত সদায় সিহঁতে এইটো চাই খাই আজি মই আছোঁ বুলি গম পাই মোক মাতিলে আৰু আহি অকণমান ফূৰ্তি লেকচাৰ আমাৰ পেটু চাহ খাইছে দেমণি
ললিপপ হাই হাই তো বনাইছিলি নেকি কে টকা এইটোত 5 টকা আকৌ সেইকাৰণে সৰু এতিয়া ওলাই আছো যাবলৈ ঘৰলৈ এইফালে আমাৰ মৰম শুই দিলে আপাইকে লৈ আছে তাৰমানে তাৰ মনটো বেয়া থাকিব লাগে নথকাৰ কাৰণে মানে নামাতি চাঠিয়া পাৰিছে ব'লা এডোখৰতে ধুনীয়া আহিছে অ' আমাৰ দেউতা ক'লে গ'ল অ' দেউতা যাংগৈ গুড নাইট ফৰ নাও